মৰণা মৰা হ'ব আজি ঘৰত, যিহেতুকে আঘোণৰ মাহ মানে গাঁৱলীয়া মানুহসকলৰ একেবাৰে ব্যস্ততাৰ দিন। বিশেষকৈ খেতিয়কসকলৰ মনত আনন্দৰ লগতে ব্যস্ততাৰে যায় আঘোণৰ মাহৰ দিনকেইটা, কিয়নো এই সময়তে যিহেতুকে সোণগুটি চপোৱা হয়। আমাৰো ঠিক একে, তাৰ কোনো ব্যতিক্ৰম নহয়, যিহেতুকে আমি গাঁৱলীয়া মানুহ, আগৰ পৰাই আমাৰ খেতি বাতিৰ লগত জড়িত। কিন্তু মই কৈছোঁৱে, ভিডিঅ' মোৰ বনোৱা হোৱা নাছিলে আগতে, বা মই বিচৰাও নাছিলোঁ, যিহেতুকে সকলোৰে এটা উপকৃত হোৱা ভিডিঅ' মই সদায় আগবঢ়াবলৈ চেষ্টা কৰোঁ। আৰু মৰণা মৰাৰ আগত বহুখিনি কাম থাকে খেতিয়কসকলৰ, বা মৰণা মৰাৰ আগত যিহেতুকে পুৰণা ধানখিনি উলিয়াব লগা হয়, কাৰোবাৰ যদি ধান থাকে, কিয়নো পুনৰ নতুন ধান ভঁৰালত ভৰোৱা হ'ব, লক্ষ্মীক আদৰা হ'ব। গতিকে সেইবাবে আমিও সেই কামখিনি কৰি লৈছোঁ মৰণা মৰাৰ আগদিনাখন। এনেকৈ ভঁৰালৰ পৰা ধানখিনি উলিয়াইছোঁ, দেউতা, মই, লগতে ওচৰৰ দাদা এজন, কিয়নো সকলোখিনি কাম যিহেতুকে নিজে কৰাটো সম্ভৱ নহয়, আমি তিনিটাহে মানুহ। গতিকে সেইবাবে এনেকৈ ধানখিনি আগদিনাখন আমি উলিয়াই লৈছোঁ। আপোনালোকৰ ফালে মৰণা মৰা হ'লনে জনাবচোন, লগতে কাৰ কাৰ ঘৰত খেতি আছে সেয়াও জনাব। এয়া বহুতে কয় যে, এনেদৰেও কয় যে, ধৰি লওক ভিডিঅ' এটি বনাবলৈহে মই এইখিনি কাম কৰিছোঁ, তেনেকুৱা কোনো ধৰণৰ কথা নহয়। আগৰ পৰাই এইবোৰ কাম মোৰ কৰা হয় ঘৰত, বহুত বেছি কামে কৰা হয় ভিডিঅ'ত। মই এটা দুটা ভিডিঅ'হে এনেকুৱা ধৰণৰ ভিডিঅ' দিওঁ, যিটো ভিডিঅ'ৰ পৰা মই জানো যে আপোনালোক অকণমান হ'লেও উপকৃত হ'ব, বিশেষকৈ উঠি অহা ল'ৰা ছোৱালী বা যুৱ প্ৰজন্মখিনি। তেনেকুৱা ধৰণৰ ভিডিঅ' এটা মই আগবঢ়াবলৈ চেষ্টা কৰোঁ, কিন্তু এনেই মই যিকোনো ধৰণৰ কাম কৰা ভিডিঅ' এটি নিদিওঁ, কিয়নো মোৰ কামখিনি আপোনালোকে দেখিলে তাৰ পৰা কোনো ধৰণৰ আপোনালোকৰ লাভ নহয় বা উপকৃত নহয়। কিন্তু ভাইৰেল হোৱাৰ কথা বা তেনেকুৱা ধৰণৰ আপোনালোকে, মই ভিডিঅ' সেইবাবেই দিওঁ যদি তেনেকুৱা ধৰণৰ কাম কৰোঁ ভিডিঅ' বনাবলৈ, সেইটো ভুল কথা হ'ব, কিয়নো তেনেকৈ ভাইৰেল হ'ব বিচাৰিলে মই বহুত আগতে হ'ব পাৰিলোঁ হয়, কাৰণ এইবোৰতো সৰু কাম। ইয়াৰ উপৰিও বিভিন্ন কাম ঘৰখনত কৰা হয় ৰাতিপুৱাৰ পৰা সন্ধিয়ালৈকে, কিন্তু মোৰ কেমেৰাটো ধৰি দিয়া মানুহো অভাৱ, ট্ৰাইপডডাল লৈও প্ৰব্লেম হয় প্ৰত্যেক সময়তে, সেইবাবে মই নেদেখুৱাওঁ। গতিকে তেনেকুৱা ধৰণৰ বাৰ্তা এটা নক'ব সকলোখিনি নজনাকৈ। এইদৰে এইখিনি কাম আমি মিলিজুলি কৰি লৈছোঁ, হাঁহি ধেমালিৰে যদি কৰোঁ ভাল লাগে, কিন্তু সকলো পথাৰৰ কামেই হওক বা এনেকুৱা কামেই হওক, মই সকলো কাম নেদেখুৱাওঁ, কাৰণ যিহেতুকে কৰি দিয়া বা কাম কৰি দিয়া, সহায় কৰি দিয়া মানুহজনে নিবিচাৰোঁ কেতিয়াবা কেমেৰাৰ সন্মুখত ওলাবলৈ, কাৰণ কোনো নিবিচাৰে নিজৰ তেনেকৈ কাম এটা কৰিবলৈ, কাৰণ সকলোৱে ভাতমুঠিৰ বাবে কষ্ট কৰে। গতিকে সকলো সময়তে এনেকৈ হাঁহি ধেমালি কৰাৰ মানসিকতা সকলোৰে নাথাকেও, যিহেতুকে বহুত কষ্ট হয় পথাৰত প্ৰখৰ ৰ'দত বা ঘৰতেই হওক, কষ্ট কৰি পেলাই কামটো কৰা হয়, আৰু সেইবাবে ময়ো আমনি নিদিওঁ। এয়া এনেকৈ মেকুৰী পোৱালিটো দেখিছেনে কি সুন্দৰকৈ খেলি আছে, সেইটো উঠি গৈছে, ভাল লাগে। এইবোৰ আচলতে জীৱ জন্তু সকলোবোৰৰ লগত থাকি পেলাই মানুহতকৈ জীৱ জন্তু বেছি আপোন, কিয়নো ইহঁতে প্ৰতাৰণাও নকৰে। এয়া দেখিছেনে মেকুৰীটো কিমান যে ভাল লগা, পিছতহে দেখিলোঁ কেমেৰাত। এয়া এনেকৈ আমি ধুনীয়াকৈ দেখি পেলাই অকণমান হাঁহি ধেমালি কৰিলোঁ, আৰু এয়া ধানখিনি এনেদৰে উলিয়াই ল'লোঁ। আপোনালোকৰ এই কামবোৰ হ'লনে গাঁৱলীয়া যিসকল বা খেতিৰ লগত জড়িত যিসকল, এনেদৰে। তাৰপিছত আজি মৰণা মৰা হ'ব, মৰণা মৰা ভিডিঅ' আপোনালোকক অকণমান আগবঢ়াম, যদিও আগৰ সেই আনন্দবোৰ নোহোৱা হৈছে, কিয়নো আজিকালি আধুনিক হৈ গ'ল বস্তুবোৰ, গতিকে মেচিনেৰে মৰণা মৰা হয়। কিন্তু আগৰ কথাবোৰ সুকীয়া আছিল, তেতিয়া মেচিন নাছিল, গৰুৰে মৰণা মৰা হৈছিল, লগতে মহেৰে মৰণা মৰা হৈছিল, সন্ধিয়া চোতালত ধানবোৰ দি পেলাই, তেতিয়াৰ কথাটো বেছি ভাল লগা আছিল। কিন্তু সেইবোৰ দিনক দিনে নোহোৱা হৈ গ'ল, যিহেতুকে অত্যাধুনিকতাই বিৰাজ কৰিছে এতিয়া মেচিনৰ সৃষ্টি। অৱশ্যে ভালো হৈছে, কিয়নো কম সময়তে হৈ যায়, লগতে মানুহবোৰ যিহেতুকে ব্যস্ত হৈ গৈছে, সকলোকে কম সময়তে লাগে ভাল ৰিজাল্ট এটা, গতিকে একো কথা নাই মেচিনেৰে হ'লেও। এনেকৈ মেচিনেৰে আমিও মৰণা মাৰিম। সেইবাবে আচলতে গৌৰৱ অনুভৱ কৰোঁ গাঁৱলীয়া বা গাঁৱত জন্ম লাভ কৰি, কিয়নো এইবোৰ যিসকলে নাপায় তেওঁলোকৰ কিমান এটা বস্তু মিছ কৰি দিয়ে। আৰু অকলতো এয়া ধানবোৰ উলিয়ালে নহ'ব, ধানবোৰ থৈ দিবও লাগিব সযতনে, সেইবাবে ইফালৰ পৰা আমি সিফাললৈকে ধানখিনি থৈ দিবৰ বাবে নিছোঁ। এই ঘৰটো দেখিছেনে, এইটো প্ৰথম মই ফেচবুকৰ পৰা পোৱা পইচাৰে বনাইছিলোঁ টিঙৰ ঘৰটো, সেইটো এতিয়া ভাল ব্যৱহাৰে হৈছে। ইয়াৰ উপৰিও ইয়াতে বেলেগ এটা কাম কৰাৰ কথা ভাবিছোঁ, সেইখিনি আপোনালোকক জনাম। তাৰপিছত বাৰিষা আহিল, বৰষুণ আহিল, বানপানীৰ সমস্যা আহিল চাৰিওফালে, গতিকে কামবোৰ ৰৈ থাকিল। এতিয়া আৰম্ভ কৰিম, আৰু এনেকৈ আমি ধানখিনি ধুনীয়াকৈ তাতে থৈ দিছোঁ সযতনে, দাদা এজন আৰু ময়ে লগ হৈ পেলাই।
মই বিচাৰিছো আপোনালোক জানক এই পৰিবেশটো বা দেখক যে মই এইবোৰ কামৰ লগতো অকণমান জড়িত হৈছিলোঁ। এদিন বায়াজনীৰ ভিডিঅ'ত কিবা ভাত খোৱা ভিডিঅ' এটি দিওঁতে যে সেইবোৰ মানে দিব নালাগে বা তেনেকুৱা ধৰণৰ এটা বেয়া প্ৰভাৱ পৰে, কিন্তু তেওঁ মানে মোক বৰ বেয়াকৈ কৈছিলে যে গাঁৱলীয়া জীৱনত আমিও চলোঁ, তোমালোকে নচলা। কিন্তু মই দেখুওৱা নাছিলোঁ সেই মুহূৰ্তলৈ যে এইবোৰ কাম আমিও কৰোঁ বা মই ছোৱালী এজনী হৈ পেলাই বহুখিনি কষ্ট কৰিব লগা হয়। কিন্তু তাৰপিছত ভাবিলোঁ নাই, নিজক অকণমান মই দেখুৱাই দিওঁ, কিয়নো এইবোৰ লুকুৱাই ৰাখিতো কাম নাই, এদিন হ'লেও আপোনালোকে জানিবই বা মোৰ ঘৰত আহিলে দেখিবই। গতিকে সেইবাবে আজিকালি কৰ্মৰাজিৰ ভিডিঅ' মই দুই এটি দিওঁ সেইটোৱে। আৰু যিহেতুকে গাঁৱত জন্ম, গতিকে এইবোৰৰ লগত সকলোৱে কম বেছি পৰিমাণে জড়িত। দেখুৱাব লগা থকা বুলি তেনেকৈ ভবাও নাছিলোঁ। আজি হৈছে পিছদিনাখন, আজি ধানবোৰ উলিওৱা হৈছে আৰু এনেকৈ যে ঘৰৰ ভিতৰত থ'ব লগা হৈছে, কিয় জানেনে? ইয়াত বহুত বেছি বান্দৰ ছাগলী আছে ঘৰৰে, গতিকে খাব আৰু বেমাৰত পৰিব, লগতে বান্দৰেও বহুত অত্যাচাৰ কৰিব, সেইবাবে ঘৰত মেৰামতিকৈ থোৱা হৈছে। আগে পিছে কিন্তু বাহিৰতে থোৱা হয়, কিয়নো যিহেতুকে খেতি এখন কৰোঁতে বহুখিনি কষ্ট হয়, খৰচ হয়, অত্যাচাৰ হ'ব দিব নোৱাৰি, সেইবাবে ঘৰৰ ভিতৰত যদি মেৰামতিকৈ ভালকৈ থোৱা হয় তেতিয়াহ'লে অত্যাচাৰ নহয় বা বান্দৰে অনিষ্ট কৰিব নোৱাৰে, লগতে ছাগলীয়েও খাব নোৱাৰে। সেই উদ্দেশ্যৰে ভিতৰত এনেকৈ থোৱা হৈছে। অকণমান সহায় সহযোগ কৰি দিছোঁ, গোটেইখিনি মই কৰা নাই, কিয়নো যিহেতুকে সম্ভৱ নহয় হাতবোৰ কাটেও, গতিকে কিছু অকণমান আনি দিছোঁ। কিন্তু দাদা দুজনে যিমানখিনি পাৰে তেওঁলোকে কৰাই দিছে এনেকৈ ধানবোৰ। এয়া ভাল লাগে, আগৰ পৰাই আমি এই খেতিৰ লগত জড়িত বা এনেকৈ ভাল লাগে। আঘোণৰ মাহ আহিলে আৰু যেতিয়া ধান ৰোৱা হয় সেইখিনি সময়ো এটা সুকীয়া মাদকতা আছে বা সন্তুষ্টি আছে। পথাৰবোৰো চাব লগা হয় কিমান যে ধুনীয়া সেউজীয়া সেউজীয়া হয়, আৰু এতিয়া আঘোণৰ মাহতো ধুনীয়াকৈ সোণোৱালী ৰূপ লয়, বহুত বেছি ভাল লগা দৃশ্য। এয়া এনেকৈ আমি ধুনীয়াকৈ ধানখিনি থলোঁ। আজিলৈ ইমানতে ভিডিঅ'টি এৰিম, নেক্সট দিনাখন আপোনালোকে মৰণা মৰা দৃশ্যাৱলী দেখিব পাৰিব। যিসকল সৰু সৰু কণ কণ ল'ৰা ছোৱালী এইবোৰ দেখা নাই বা এইবোৰ পোৱা নাই, তেওঁলোকে যদি ভিডিঅ'টি চাই নিশ্চয় বুজিব পাৰিব যে খোৱা ভাতকেইটাৰ বাবে আমি কিমানখিনি কষ্ট কৰিব লগা হয় বা কিমানখিনি মেহনত আছে। গতিকে ভাত আমি অত্যাচাৰ কৰিব নালাগে, পেলাব নালাগে, বহুত বেছি মূল্য। এমুঠি ভাতৰ বাবে খেতিয়কসকলে ইমানখিনি কষ্ট বা মূৰৰ ঘাম মাটিত পেলাই পেলাই কষ্ট কৰি ভাতমুঠি তৈয়াৰ কৰে, গতিকে আমি ভাতমুঠি পেলোৱাৰ আগত দহবাৰ ভাবিব লাগে, চিন্তা কৰিব লাগে। এৰিছোঁ আজিলৈ, পুনৰ নতুন ভিডিঅ' এটি লগ পাম। সকলো ভালে থাকক, সুস্থ থাকক।